মোৰ কবিতাৰ শিৰোনাম ভোমোৰা। মোৰ নাম শ্ৰী মোহন চন্দ্ৰ নাথ। ভোমোৰা। বগাত কলা, কলাত বগা, জিলিকে প্ৰথমে ৰঙৰ কোনো হিচাপ নাই। আচলতে সাতোৰঙী ৰামধেনুৰ পৰাই বাৰে বৰণীয়া ৰং আবিৰ্ভাৱ হ'ল। ৰঙেই উজ্বলাই নয়ন, ভাৱেই প্ৰকাশে মন, ভাষাই দিয়ে পৰিচয়, তিতা কেহা মিঠা আপোন পৰ। ৰূপে কি কৰিব, গুণেহে ৰাখিব জীৱনৰ সন্মান। মোৰ ফুলনিত ৰঙা নীলা পাহিত পৰি ভোমোৰা আৰু মৌ মাখিয়ে ভুন ভুনাই গুণগুণাই। তাকে শুনি পখিলাই উলাহতে হালি জালি নাচে। ৰূপহী যৌৱনত কলিৰা ভোমোৰাই মধুচন্দ্ৰিকা পাতে। চিৰিক চিৰিক কৰে ঘৰ চিৰিকা জাকে, গছৰ ডালত পৰি কাউৰীয়ে মাতে। ঘৰৰ মূৰচত পৰি পাৰই দিয়ে ৰোণ, তাকে দেখি মইনাহঁতে ৰঙতে কিৰিলি পাৰে। ধন্যবাদ।